আমি ৰাজস্থানলৈ কি কাৰণে আহিছো বা কোনে আমাক নিমন্ত্ৰণ জনাইছে আজিৰ এই ভিডিঅটোৰ মাজতে আপোনালোকে গম পাব। আৰু ৰাজস্থানলৈ আহি আটাইতকৈ ৰাজস্থানৰ লেতেৰা ঠাইটুকুৰাত দুৰাতি থাকিবলগীয়া হ'ল, কি কাৰণে তাত থাকিবলগীয়া হ'ল সেই কথাও আপোনালোকে গম পাব। নারীর সতীত্বই হৈছে আটাইতকৈ ডাঙর অলংকার, আর সেই সতীত্ব রক্ষা করবলৈ গৈ 16,000 গৰাকী নারী একেলগে জুইত আত্মজাহ দিছিল, আর বুরঞ্জির পাতত লিপিবদ্ধ আছে এই ঘটনা। আর আজি সেই ঠাইটুকুৰা দেখুৱাম আপোনালোক। গুড মর্নিং, গুড মর্নিং, গুড মর্নিং, গুড মর্নিং, গুড মর্নিং। আর আপনাদের গম পাইছে আমি রাজস্থানতে আছো, আর আমি এটা বিশেষ কামত আহিছিল, আমি মানে ব্লগার সকল, ব্লগার সকল, ব্লগার সকল পাছত গম পাবো সেইখানি ভিডিও আপনাদের বেলেগ বেলেগ পাবো, মানে এটা কোম্পানি আমাক নিমন্ত্রণ জনাইছিল। গুড মর্নিং এভরিওয়ান, মস্ত গার্টি সিটি এখন রাজস্থানের ভিলওয়ারা সচাক বহুত বেশি লেতেরা, লেতেরা মানে কি এই গোটেই ইন্ডাস্ট্রি এরিয়া হয়, গোটেই ইন্ডাস্ট্রিয়াল কাম কাজব সব প্রায়খানি সাকে ইয়াতে হয় নেকি, বহুত লেতেরা, সেখানে একদম ধুলি বালি। আমি যাও এটা মো কলিজাটো থাকিব, কালিও আছে রুমতে আছে আজিও থাকিব, কি কইছিল কলিজাটো থাকিব ন ন, তুমি থাকিবা দে এখন, মিঠাই খাম আৰু এতিয়া কিবা খাই লওঁ। আৰু আমি যিডোখৰত আছোঁ যে বাপৰে, ব্ৰেকফাষ্ট কৰিবলৈও ভালকৈ এক পেটা নাপাওঁ, ইমান ইণ্ডাষ্ট্ৰি এৰিয়া থাকিব লাগে ন, হোটেল চোটেল খোৱা হয়, আৰু এইবোৰ চব এতিয়ালৈকে খোলাই নাই, 10 বাজি গ'ল, ইমান লেট, ইয়াত মানুহবোৰে লেটকৈ কাম কৰে আৰু ৰাতিলৈকে কৰে, একদম ৰাতি ৰাতি চাওক আপোনালোকে এইবোৰ দেখিলে গম পাব কেনেকুৱা লেতেৰা, চি চি একদম ৰাতিলৈকে কৰে, বহুত ৰাতি ৰাতি গোটেইবোৰ খোলা থাকে। গতিকে এটা খাবলৈ আহিছোঁ, আৰু ৰেষ্টুৰেণ্টখনৰ নাম হৈছে মিৰ্চি, একদম সংকটাও আণ্ডাৰগ্ৰাউণ্ড ৰেষ্টুৰেণ্ট, আণ্ডাৰগ্ৰাউণ্ড ৰেষ্টুৰেণ্ট খাবলৈ আহিছোঁ মিৰ্চি, একদম ডাঙৰ মিক্স ভেজ অৰ ৰুটি, ৰুটি অৰ ধোচা, ধোচা তেতিয়াই যে ব্লগটো আৰম্ভ কৰিলোঁ, তাৰপিছত আৰু ব্লগ কৰিব পৰা নাই, আৰু এতিয়া সময় হৈ গ'ল কিমান, 3:41 মানে 4:00 বজাৰ সময় হৈ গ'ল, আৰু কৈছিলোঁ আপোনালোকক যে আমি কামৰ কাৰণে ওলাই আহিছোঁ বুলি, মানে যিহেতু আমাৰ দুদিনৰ ইয়াত প্ৰমোশ্যন আছিলে ৰাজস্থানৰ ভিলৱাৰাত, আৰু গতিকে তাতে আমি প্ৰমোশ্যনৰ কাৰণে আচলতে কালি আৰু আজিৰ দিনটো ব্যস্ত হৈ আছোঁ, আৰু এই ব্যস্ত হৈ থকাৰ কাৰণে ব্লগ বনাব পৰা নাই, আৰু এতিয়া আমি ধুনীয়াকৈ আমি চাৰিওজনে অকণমান বিৰতি পাইছোঁ। এয়া এফালে পলাছ, হেল্ল' পলাছ, হেল্ল' হেল্ল' পলাছৰ একদম গা বেয়া হৈ গৈছে, তাৰ পৰা জ্বৰ চৰ হৈ গৈছে, আৰু এফালে সুকন্যা, এইফালে জানমণি, আমি অকণমান বিৰতি পাই পেলাই মানে বহি লৈছোঁ, বিৰতি আচলতে একদম পুৱা কালিতো পোৱাই নাছিলোঁ, আজি অকণমান বিৰতি পাই বহিছোঁ, আৰু আমাৰ মানুহকেইজনে মানে সুকন্যাৰ মানুহজন আৰু মোৰ মানুহজন আৰু আমাৰ পুতলা দুটা একদম ধুনীয়াকৈ এনজয় কৰি আছে, বহুত ধুনীয়া ঠাইত এনজয় কৰি আছে, মানে মোক কৈছে যে আৰু এদিন ইয়াত থাকি যাব লাগিছিলে, তেতিয়া মানে আমাৰ ভাল হ'লহেঁতেন যে আমি চাব পাৰিলোহেঁতেন, কিন্তু আজি আমি ভিলৱাৰৰ পৰা গুচিয়ে যাবগৈ লাগিব যিহেতু কাইলৈ আমাৰ ফ্লাইট আছে, গতিকে তেওঁলোকে কেনেকৈ এনজয় কৰিছে, ক'ত কি কৰি আছে গোটেইখিনি আপোনালোকক দেখুৱাই দিছোঁ চাওকচোন। জোনাকে উঠিলে দেই, এবাৰ কেনেকুৱা লাগিছে জোনাক, ভাল লাগিছে না, হ্যাঁ ভাল লাগিছে, কিমান ভাল লাগিছে, দুইটা একেলগতে বহিব পাৰিলাহেঁতেন দেখোন, খেলিবা অ জোনাক, যোৰা জপিবা যোৱা, আহি হ'ব উঠি আহিবা, এইটো দেখাই দিয়া আকৌ ভাইটিক উঠিবলৈ, উঠি যোৱা ওপৰত উঠি যোৱা, জোনাক আৰু বৈষ্ণৱে এনেকৈ এনজয় কৰা দেখিয়ে মনটো ভাল লাগি গৈছে। আমি এইকেইদিন ব্যস্ত হৈ থকাৰ কাৰণে সিহঁত দুটাক সঁচাকৈ একেবাৰে সময় দিব পৰা নাই, মাককেইজনীয়ে দেউতাকতে একদম খেলাই ফুৰাইছে, আৰু বহুত বেছি ভাল লাগিছে এনেদৰে যে বাহিৰৰ ঠাইটো আহি সিহঁতে নিজাকৈ এনজয় কৰি আছে। অলেখবাৰ চেষ্টা কৰিলে কিন্তু মহাৰাণা প্ৰতাপে চিতুৰ আৰু উদ্ধাৰ কৰিব নোৱাৰিলে কোনোদিনে, আৰু আজি আমি গৈ আছোঁ সেই চিতুৰ এক্সপ্ল'ৰ কৰিবলৈ, চিতুৰ গড় আমি গৈ আছোঁ এতিয়া, এইফালে আমাৰ ধ্ৰুৱ, আৰু এইফালে কোন বৈষ্ণৱ, আৰু এইফালে কোন আঁতৰি দিয়া, এই আমাৰ তথাগত, আমি চিতুৰ এক্সপ্ল'ৰ কৰিবলৈ গৈ আছোঁ, পাৰিলে আমি উদ্ধাৰ কৰি থৈ আহিম। চিতুৰ গড় এছিয়াৰ ভিতৰত অন্যতম ডাঙৰ দুৰ্গ, এতিয়া আমি ভিলৱাৰাৰ পৰা চিতুৰ গৈ আছোঁ, দূৰত্ব 50 কিলোমিটাৰ, এয়া আমি চিতুৰ গড়লৈ সোমাই গৈছোঁ, কিমান ওখ কিমান ডাঙৰ ইয়াত নিজে নগ'লে অনুমান কৰিব নোৱাৰি।
যিসকলে চিতুর গড়লে আহিব আপোনালোকে একদম ভুল নকৰিব কারণ 13 কিলোমিটার গোটে বাউন্ডারি আর বহুত ইয়াতে স্পোর্ট মেইন মেইন স্পোর্ট আছে আমি 7টা স্পোর্ট চাম লগত কার্তিকক লৈছো এজন টুরিস্ট গাইড লৈ লওয়াটো অত্যন্ত জরুরি যাতে কোনটো জায়গাত কেনেকুৱা কেনেকুৱা ধৰণৰ ঘটনা হৈছিলে কি কথা বতৰাবো কব পাৰে আৰু চিত্তুৰ গড় হ'ল এনেকুৱা এটা গড় যিটো গড়ত অসংখ্য যুদ্ধ হৈছে অসংখ্য ঘটনা পৰিঘটনা এই চিত্তুৰ গড়ৰ লগত জড়িত হৈ আছে দেখোগে আর পুরে আমি দেখো 15 প্লেস ওকে 15 প্লেস দেখনে কে লিয়ে তো হম টাইম নহীं होगा हमको नहीं भाई कार से घूमना रहता है बेहतर आप जल्दी जल्दी करोगे ना तो 1.5 आवर में वो कंप्लीट हो जाएगा ठीक है चलो पद्मिनी को कहां पहले बार खिल खिल के देखा था पानी के बीच में महल बना हुआ है हां इसी महल के अंदर रानी पद्मिनी अलाउद्दीन खिलजी पहले बार देखा था उसके बाद पूरा राउंड दूसरे बार नहीं देखा ना तो जोर कर लिया ना जोर हो गया ये किले का मेन गेट यहाँ से अलाउद्दीन महाराणा प्रताप का किला महाराणा कुंभा पैलेस इसी के अंदर राजा महाराजा से भी इधर ही रहते थे जैसे पूरा फिर राउंड करेंगे फिर इसी सेवन के नाम রানী পদ্মাবতী যেটা আলাউদ্দিন খিলজিয়ে খিড়কির পর একটা ঝলক দেখিছিলে তারপর রানী পদ্মাবতী পাবর কারণে এই কিল্লা আলাউদ্দিন খিলজি আক্রমণ কৰিছিলে কিন্তু এই কিল্লা দখল করার পাছত পদ্মাবতীক নেপালে কারণ লগত 16,000 রাজপুতনা নারী লগত লৈ ইয়াতেই মানে আত্মহত্যা কৰিছিলে জহর বলতা হে হ্যাঁ হ্যাঁ কি 16,000 একসাথ 16,000 লেডিজ নে একসাথ আগ লগাযা উসি আগ কে অন্দর জাম্প কিয়া তো কহতে জহর এটো ইয়াতে 850 ফুট 50 से लेकर 80 फीट गहरा एक कुआ था पौड़ी था कुआं तो पिसोट 1956 सन 1956 के बाद गवर्नमेंट ने इसको गार्डन बनाया ये खनोट गार्डन बनाए पेलाले के कुआं तो पुटी पेलाले क्यों बच्चे और बूढ़े घूमने आते हैं বহুত ড আছিলে সেইকাৰণে এইটো আৰু চিনেমা পদ্মাৱতী চিনেমা কোনে কোনে চাইছে ক'ব আৰু এই জেগাটো চাই কেনেকুৱা পাইছে ইয়াৰ ওপৰত আপুনি ডেমেজ পাৰ্টছ দেখাই দিলে না ওপৰত ৱ বনা হোৱা ইয়ে বনা হোৱা হে ই খণ্ডিত মন্দিৰ হে আপুনি হিন্দু কালচাৰ কে অন্দৰ খণ্ডিত মন্দিৰ খণ্ডিত মূৰ্তি পূজা নাই কৰতে হে ইছলিয়ে ইনকো আধা ছোড়া হোৱা হে হাঁ ঠিক আছে ঠিক এই চিতুৰ দুৰ্গৰ ভিতৰত 113টা সৰ্বমুঠ মানে মন্দিৰ আছে আৰু তাৰ ভিতৰত আটাইতকৈ ধুনীয়া মন্দিৰ হ'ল এইটো সমাধিশ্বর মন্দির বহুত ধুনিয়া টেম্পল কে অন্দর মূর্তি লাগা হুয়া হে জেমে সে লেকে 9 ফিট উঁচা ব্রহ্মা বিষ্ণু আর মহেশ কা ব্রহ্মা জি কা মন্দির পুরে ভারত মে সিফ এক জগা দেখনে কো মিলতা আজমের পুষ্কর কে অন্দর ব্রহ্মা বিষ্ণু মহেশ কা আপকো দো জগা দেখনে কো মিলতা হে এক মহারাষ্ট্র অজন্তা এলোরা গুফা হে সেকেন্ড ইস কিলে কে অন্দর অন্দর আপ জো মূর্তি দেখোগে উন মূর্তিও কা তিনো কা রিয়াকশন অলগ অলগ হে জন্ম দেনে ওয়ালা মারনে ওয়ালা আর পাড়নে ওয়ালা দ্যাটস কল্ড ইজ গড জেনারেটর অপারেটর এন্ড ডিস্ট্রয়ার কই হাস রা হ্যায় কই নর্মাল রিয়েক্ট কর রা হ্যায় ও কই ডরা রা হ্যায় তো ব্রহ্মা বিষ্ণু এন্ড মহেশ ব্রহ্মা জি বেঠে হুয়ে লেফট সাইড মে এন্ড মিডল মে আপ দেখোগে বিষ্ণু এন্ড রাইট সাইড মে আপকো দেখনে কো মিলেগা মহেশ ওয়াও এটা কুন্ড নাকি বা ইয়াপা গোটে টাউন খন ধুনীয়াকে দেখে এগৰাকী নহয় দুগৰাকী নহয় 16,000 নাৰীয়ে এই ঠাইতে আত্মজাত দিছিলে চাই লওক জেগাখন কেনে ভয়াৱহ কাহিনী ইতিহাস এইখন হ'ল পূবফালৰ দুৱাৰ যিখন দৰাদি ৰজা প্ৰৱেশ কৰে আৰু এইফালে দিয়ে আলাউদ্দিন খিলজি প্ৰৱেশ কৰি এই দুৱাৰ ভাঙি দুৰ্গৰ ভিতৰত প্ৰৱেশ কৰিছিলে ইষ্টাৰ্ণ চাইডৰ দুৰ্গ আৰু সেইফালে আছে যুদ্ধক্ষেত্ৰ চিনেমাবিলাকত চাওঁ মানে ওপৰৰপৰা মানে এনেকৈ চাই থাকে তলত মানে সত্য সৈন্য থাকে গোটেই মানে দৃশ্যটো ইয়াতে দেখিবলৈ পোৱা যায় একদম ফিল কৰিব পাৰি মানে তলত বৃহৎ ডাঙৰ ফিল্ড আছে আমাৰ তাত যিমান গৰম এতিয়া ইয়াত মানে প্ৰায় জুলাই নহয় জুন মাহত যিটো গৰম হয় সেইটো গৰম পৰি আছে সেইকাৰণে আমি পানী খাই আছোঁ বহুত গৰম আহি হোটেল পালোহি যদিও আমি আমাৰ ৰুম খালী কৰিছোঁ মানে ভিলৱাৰাৰ পৰা যাবলৈ ওলাইছোঁ এতিয়া যাওঁগৈ ভিলৱাৰাৰ পৰা
আর আমি এয়া সকলো আমার সুকইনা সৈকা মঞ্চন মারি মেলি আছে এইখন হোটেলতে আমি আছিলু আর এতিয়া আমি যাও গই সকলো আর এতিয়া আমি যাওতে খাই যাও যেহেতু দিনত মানে এবো কিবা কিবা ফাস্ট ফুড খাওয়া হল ভোক লাগিছে গতিকে বড় ধুনিয়া এখন রেস্টুরেন্টত আহিছো কালি সকলে এখন খাইছিলে আর আপনাদের যে থালি খন দেখাবলে চেষ্টা করি মানে বেলেগ বেলেগ খাইলে যেটা যাম সাধারণত রেস্টুরেন্ট খালে খাদ্যবোর বেশি নেদেখ ভিডিও কিন্তু বেলেগ বেলেগ খাই খাদ্যবোর দেখাবলে ভাল লাগে কেনেদরে প্রেজেন্ট করে বা কেনেদরে দিয়ে খাদ্যর কোয়ালিটি কেনেকুয়া সেইবর দেখায় ভাল লাগে আর এনে কিন্তু মূল ভিডিওত মানে রেস্টুরেন্টত খাওয়া খাদ্য বেশিকয় নেদেখে সেই মানে বেশিকয় শো করে না থাকো কিন্তু বাহিরলে যেটা আহ দেখায় ভাল লাগে আর এই হচ্ছে আমার ডন্ডুরা মানুষ আর ঘটনে আমার কাজিয়া হয়ে থাকে গোটাই দিনটো একদম ভাগৰি জুগৰি গৰমহি আহিছে কাৰণে লাচি খাইছো আৰু কালিও ইয়াত এগ্লাছ লাচি খাইছিলো চাওক মাটি গ্লাছত দিয়ে ইমান বেছি ভাল লাগিছে নহয় খাবলৈ মানে আমাৰ তাত এই লাচিটো খুব কমহে পোৱা যায় ন গুড মর্নিং এভরিওয়ান আর কালি যে তেতিয়া জার্নি আরম্ভ করেছিল আহি রাতে এটা পাছত আমি জয়পুর পাইছোহি আর আগতে হোটেল বুকিং করে থই দিছিল আমি আহিয়ে মানে জয়পুরত দুরাতি যখন হোটেলত আছিল সেই একেখন হোটেলে বুকিং করে থই দিছিল আর আহি পালোহি আর এতিয়া রাতিপুয়া মানে মই এতিয়া গাটো ধুই আহিছো এম কৈছো আজিহে মই মানে নিজৰ ঘৰত থকা থকা লাগিছে মানে গাটো আজিহে ভালকে ধুবলৈ সময় পাইছো একদম চুলি তুলি আর তাত আমি ভিলুয়ারাত চুলিও ধুব পৰা নাছিল গোটেই সেইটো ইন্ডাস্ট্রি এরিয়া মই আপোনালোকক ভিডিওটোর মাজত কৈছোঁ তার মানে পানী চানিবোৰো বহুত বেছি ভাল নহয় আর চলি যায় আর তেনেকুৱা টাইপৰ সেইকাৰণে চুলি ধোৱা নাছিল ভয় লাগে চুলি সৰি যাব বুলি কিন্তু ইয়াত বহুত বেছি ভাল জয়পুৰত একদম পৰিষ্কাৰ পুরা ক্লিন আর ধুনিয়াকে চুলি ধুই মেলি আহিছো আর এটা আমার বেয়া খবরও আছে আজি যেহেতু আমি ঘুরি যাওয়ার কথা আছিলে কিন্তু কম বাৰু কিন্তু এয়া আমার বাপেক পুতেক চাওক শুয়ে উঠা নাই আর আটাইতক ইন্টারেস্টিং কথাটো আমি প্রথম দিনা জয়পুর আহি যে হোটেলখনের যে কোঠাত আছিল সেই একটা কোঠাতে কালিও থাকিবলে পালো আর বহুত বেশি ভাল লাগিছে একেবারে নিজের ঘর থাকা নিচিনা লাগিছে হয় না কোয়া কোয়া আক গুড মর্নিং কোয়া আক গুড মর্নিং আমার জোনাকে চাই আছে মোবাইল বাবে শুই আছে একটা কোঠাত থাকিবলে পাই ভাল লাগিছে না বাবা কোয়াছেন ভাল লাগিছে হ্যাঁ সেটিং হয়ে আছে মাইন্ডটো মাইণ্ডটো ছেটিং হৈ আছে অঁ এইটো ৰুমত মানে মাইণ্ডটো আমাৰ ছেট হৈ আছেতো এইটো কাৰণে একদম ভাল লাগি গৈছে আৰু বেয়া লগা কথাটো হ'ল আজি আমাৰ ফ্লাইট আছিলে 1:30 বজাত জয়পুৰৰ পৰা কিন্তু ৰাতিপুৱা খবৰ পালোঁ আমালৈ খবৰ আহিলে যে আমাৰ ফ্লাইট মানে কেনচেল হৈছে ৰিচিডুল হৈছে আৰু এতিয়া যাব লাগিব আমি ৰাতি 8:00 বজাত কিন্তু মানে সেইটো বেয়া যদিও মোৰ কাৰণে কিন্তু বহুত বেছি ভাল খবৰ মই বহুত বেছি ভাল পাইছোঁ ভাল এইটো কাৰণে পাইছোঁ যে ইমান দূৰলৈ আহিছোঁ মানে কিবা এটা বজাৰ কৰিবলৈ পালে ভাল লাগে কিন্তু আমাৰ এইকেইদিন ইমানেই ব্যস্ত হৈ আছিলোঁ বজাৰ কৰিবলৈ আমাৰ কাৰণে এক মিনিটো সুৰুঙা নাছিলে সেইকেইদিন জয়পুৰত যি ফুৰিলোঁ একদম লৰা লৰি লৰা দৌৰি দৌৰা দৌৰি কোনো মানে তেনেকুৱা প্লেচত যাব পৰা নাই যে বজাৰ চজাৰ কৰিম কিবা এটা কৰিম আৰু বহুতেই কৈ আছে কিবা এটা লৈ আহিবা কিবা এটা লৈ আহিবা অকণমান অকণমান বস্তুকে যদি কিবা এটা লৈ যাব পাৰোঁ মনটো ভাল লাগে গতিকে আজি দিনটো আমাৰ হাতত একদম সম্পূৰ্ণ সময় আছে আৰু অলপ পিছতে এতিয়া ব্ৰেকফাষ্ট কৰি মেলি ওলাই যাম আৰু আজি আৰু এটা কথা কাৰণে ভাল পালোঁ একদিন শুবলৈ পোৱা নাছিলোঁ সঁচা কথা কৈছোঁ আজি একদম ৰাতিপুৱা 10:30-11:00 বজালৈকে শুই মই গা পা ধুই আহিছোঁ আৰু তাৰপিছত একদম ভাগৰ যেন মৰি গৈছে তেনেকুৱা লাগিছে আৰু যে আমি যিহেতু এটা বিশেষ কামত আহিছিলোঁ সেই কামটো মানে এটা পাঁচমহলীয়া বিল্ডিঙত হৈছিলে পাঁচমহলীয়া বিল্ডিংটোত দিনটো যে কেইবাৰ উঠা নমা ইটো অফিচৰ ইটো ৰুমৰ পৰা সিটো ৰুমলৈ মানে ইটো হেৰিয়াৰ পৰা মানে মানে আপোনালোকে ভিডিঅ'ত দেখিলে গম পাব আৰু পিছত সেইখিনি ভিডিঅ' আপোনালোকে চিডুল মতে পাই থাকিব সেইখিনি আপোনালোকে কোম্পানীৰ চিডুল মতেহে পাব কোম্পানীয়ে যেতিয়া আমাক ডেট দিব তেতিয়া আমি ভিডিঅ'খিনি দিব পাৰিম গতিকে বহুত বেছি কষ্ট হ'ল এই দুদিন মানে সেই কামখিনি কৰোঁতে আৰু আজি ধুনীয়াকৈ ৰেষ্ট লৈ ল'লোঁ আৰু এতিয়া একদম এনাৰ্জিটো পুনৰ আহি গৈছে আৰু
খাই লওঁ, খাই মেলি আকৌ আজি ওলাই যাম, কি কি বজাৰ সমাৰ কৰোঁ আপোনালোকক দেখুৱাম, কিন্তু এইটো ভিডিঅ'ত নহয়, বেলেগ এটা ভিডিঅ'ত দেখুৱাম। এইটো ভিডিঅ' যথেষ্ট দীঘলীয়া হৈ গৈ আছে আৰু এতিয়া এইটো ভিডিঅ'ৰ পৰা বিদায় লৈ লৈছোঁ। আৰু আপোনালোকে আমাৰ লগত এইকেইদিন জাৰ্ণিৰ ব্লগ এটাত ইমানেই বেছি সহযোগিতা কৰিছে, মানে বহুত বেছি ধন্যবাদ। এই ভিডিঅ'টোৰ পৰা বিদায় ললোঁ আৰু এনেকৈ সদায় মৰম দি থাকিব। বাই বাই বেটা, বাই বাই কোৱা, বেটা বাই বাই কোৱা, এতিয়া জোনাককো মই ধুনীয়াকৈ গা ধুৱাই দিম। আৰু কালি জোনাককে বাপেকে আৰু বৈষ্ণৱ আৰু বৈষ্ণৱৰ দেউতাকে কিমান এনজয় কৰিলে আপোনালোকে ভিডিঅ'টোত দেখিছে, আৰু ভাল লাগিছে সিহঁত দুটাই যে তেনেকে এনজয় কৰিবলৈ পালে। ফ্লাইং কিছ এটা দি দিয়া, বাই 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 বাই।